নমস্কাৰ প্ৰিয় শ্ৰোতা বন্ধু, ভয়েস অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আৰম্ভ কৰিবলৈ লৈছো পুৱাৰ ৰেঙনি। আজি 2021 চনৰ জুন মাহৰ 6 তাৰিখ অৰ্থাৎ দেওবাৰ, অসমীয়া লেখেৰে 1943ৰ জেঠ মাহৰ 22 দিন। দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰটো 157 সংখ্যক দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ 208 সংখ্যক দিন বাকী আছে। আজি দিনটো সূৰ্য উদয়ৰ সময় হ'ল পুৱা 4:54 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 6:15:27। এলাহ কপট হিংসা অহংকাৰ এৰিলে হয় তাৰ বৰ ৰয়া সংসাৰ, এই গতি কথাৰ সবাৰে সাৰ। এই কথাষাৰ উল্লেখ আছে জোনাকী কাকতত। আজি কৃষ্ণ একাদশী। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটোৰ কেইটিমান উল্লেখযোগ্য ঘটনাৰ বিষয়ে জানো আহক। 1979 চনৰ আজি দিনটোতে অসমীয়া সংগীত শিল্পী ভিতালী দাসৰ জন্ম হৈছিল আৰু তেওঁৰ মৃত্যু হৈছিল 2021 চনৰ 21 এপ্ৰিলত। 1890 চনৰ আজি দিনটোতেই অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ জন্ম হৈছিল। 1994 চনৰ আজি দিনটোতেই কলম্বিয়াত হোৱা ভয়াৱহ ভূমিকম্পৰ ফলত 1000 লোকৰ মৃত্যু হৈছিল। 1986 চনৰ আজি দিনটোতে ছোভিয়েট ইউনিয়নত এক চলন্ত ৰেলত হোৱা অগ্নিকাণ্ডৰ ফলত শতাধিক যাত্ৰী নিহত হৈছিল। 1993 চনৰ আজি দিনটোতে চাইবেৰিয়াত 460 শৰণাৰ্থীক হত্যা কৰা হৈছিল, য'ত অধিকাংশই নাৰী আৰু শিশু আছিল। 1809 চনৰ আজি দিনটোতে ছুইডেনৰ সংবিধান প্ৰণয়ন কৰা হৈছিল। 1654 চনৰ আজি দিনটোতে ছুইডেনৰ ৰাণী ক্ৰিষ্টিনাই ৰাজসিংহাসন ত্যাগ কৰিছিল। 1882 চনৰ আজি দিনটোতে আৰৱ সাগৰত সৃষ্টি প্ৰবল ঘূৰ্ণী বতাহে মুম্বাই উপকূলত খুন্দা মৰাত প্ৰায় 100,000 মানুহৰ মৃত্যু হৈছিল। 1937 চনৰ আজি দিনটোতেই ইণ্ডিয়ান ষ্টেট ব্ৰডকাষ্টিং ছাৰ্ভিচৰ নাম সলনি কৰি অল ইণ্ডিয়া ৰেডিঅ' কৰা হৈছিল। 1956 চনত ই আকাশবাণী নামেৰে পৰিচিত হৈছিল। 1983 চনৰ আজি দিনটোতে কলকাতাৰ দূৰদৰ্শনত ৰঙীন অনুষ্ঠান সম্প্ৰচাৰ হৈছিল। প্ৰিয় শ্ৰোতা বন্ধু, এই চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হওক, মংগলময় হওক, তাৰেই কামনাৰে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।